গঞ্জনা সমালোচনাৰে অনাহূত হৈ উঠিব নেকি মোদীৰ আমেৰিকা ভ্ৰমণ? এফালে সাংবাদিকৰ গঞ্জনা, আনফালে প্ৰবাসীৰ আদৰণি। কি আছে মোদীৰ ভাগ্যত? আমেৰিকাৰ ভ্ৰমণত মুখ থেকেচা খাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। মঙলবাৰৰ পৰা অৰ্থাৎ 20 জুনৰ পৰা আৰম্ভ হ'ল দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আমেৰিকাৰ যুক্তৰাষ্ট্ৰ ভ্ৰমণ। ৰাষ্ট্ৰপতি জো বাইডেনৰ আমন্ত্ৰণ মৰ্মে আমেৰিকালৈ বুলি এয়া নৰেন্দ্ৰ মোদীৰ প্ৰথমটো যুক্তৰাষ্ট্ৰৰ ভ্ৰমণ কাৰ্যসূচী। অৱশ্যে 2014 চনত প্ৰধানমন্ত্ৰীৰূপে শপত গ্ৰহণ কৰাৰ পাছৰে পৰা মোদীয়ে 6 বাৰ আমেৰিকাৰ ভ্ৰমণ কৰিছে, যদিও চৰকাৰী আমন্ত্ৰণ মৰ্মে এয়া প্ৰথমটো ভ্ৰমণ কাৰ্যসূচী। প্ৰৱাসী ভাৰতীয়সকলে মোদীক আদৰিবলৈ কৰিছে নানা যোজা। 22 জুনৰ দিনা হোৱাইট হাউচত প্ৰধানমন্ত্ৰী মোদীক আনুষ্ঠানিকভাৱে আদৰণি জনোৱা হ'ব। তাৰ পাছতেই মার্কিন সংসদৰ যুটীয়া অধিবেশনত ভাষণ প্ৰদান কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। এইবাৰৰ ভ্ৰমণকালত আমেৰিকা আৰু ভাৰতৰ মাজত স্বাক্ষৰিত হ'ব কেইবাখনো গুৰুত্বপূৰ্ণ চুক্তি। প্ৰধানত জেট ইঞ্জিন নিৰ্মাণৰ প্ৰযুক্তি, হস্তান্তৰ আৰু প্ৰিডেটৰ ড্ৰোন ক্ৰয় চুক্তি অন্যতম ৰূপে বিবেচিত হ'ব। জো বাইডেনে মোদীৰ এইবাৰৰ আমেৰিকাৰ ভ্ৰমণ গুৰুত্বপূৰ্ণ বুলি বিবেচিত কৰিছে, কিয়নো আমেৰিকাত থকা 14 লাখ প্ৰৱাসী ভাৰতীয়ৰ ভোট জো বাইডেনৰ দ্বিতীয় কাৰ্যকালৰ বাবে নিৰ্ণায়ক হৈ উঠিব। সেয়ে এই ৰাজকীয় আয়োজন। তাৰোপৰি 23 জুনৰ দিনা প্ৰৱাসী ভাৰতীয়ৰ এক সমাৱেশত অংশ ল'ব মোদীয়ে। কিন্তু বাইডেনৰ আশাত হয়তো চেঁচা পানী ঢালিব মার্কিন সাংবাদিকসকলে, কিয়নো মোদীৰ আমেৰিকাৰ ভ্ৰমণৰ বিৰোধিতা মার্কিন সাংবাদিকৰ, অৰ্থাৎ মোদীৰ যাদুৱে মহাচ্ছন্ন কৰিব নোৱাৰিলে মার্কিন সাংবাদিকক। আমেৰিকাৰ ভ্ৰমণৰ পূৰ্বে অনাহূত সময়ৰ পৰিস্থিতিৰ সন্মুখীন নৰেন্দ্ৰ মোদী। মার্কিন সাংবাদিকৰ সংস্থাৰ ৰুখৰ বলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। এইবাৰৰ আমেৰিকা যাত্ৰা সুখকৰ নহ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বাবে, কিয়নো আমেৰিকাৰ ভ্ৰমণৰ পূৰ্বেই মার্কিন সাংবাদিকে মোদীক উভতি ধৰিবলৈ সাজু হৈ উঠিছে। মোদীৰ ভ্ৰমণ সুখকৰ হ'বলৈ নিদিব আমেৰিকাৰ সাংবাদিকে। ইতিমধ্যে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনক মোদীক হেঁচা দিবলৈ দাবী আমেৰিকাৰ সাংবাদিক সংস্থাৰ। আৰু ইয়াৰ পৰাই এটা কথা স্পষ্ট হৈ পৰিছে যে আমেৰিকাৰ সাংবাদিকৰ শুভৰ বলি হ'ব এইবাৰ নৰেন্দ্ৰ মোদী। নিজকে বিশ্বগুৰু বুলি জহাবলৈ বিচৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আমেৰিকাৰ ভ্ৰমণৰ সময়ত সাংবাদিকৰ শুভৰ যে বলি হ'ব সেয়া ধুৰুম। মার্কিন সাংবাদিক সংস্থা তৎপৰ হৈ পৰিছে ভাৰতত সংবাদ মাধ্যমৰ স্বতন্ত্ৰতা বিঘ্নিত হোৱাৰ ঘটনাক কেন্দ্ৰ কৰি, আৰু এই বিষয়ক কেন্দ্ৰ কৰি উদ্বেগ প্ৰকাশ কৰিছে কমিটি টু প্ৰটেক্ট জাৰ্নেলিষ্ট নামৰ মার্কিন সাংবাদিক সংস্থাটোৱে। সংস্থাটোৰ দাবী যে 2014 চনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত বিজেপিয়ে চৰকাৰ গঠন কৰাৰ পাছৰে পৰা ভাৰতত ক্ৰমাৎ অৱনমিত হৈছে সংবাদ মাধ্যমৰ বাক স্বাধীনতা। উল্লেখ্য যে অহা 21-24 জুনলৈকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভ্ৰমণ কৰিব আমেৰিকা, কিন্তু তাৰ পূৰ্বে গৰজি উঠিছে মার্কিন সাংবাদিক সংস্থা। মার্কিন সাংবাদিক সংস্থাটোৱে এক বিবৃতিযোগে ৰাষ্ট্ৰপতি জো বাইডেনক ভাৰতত সংবাদ মাধ্যমৰ বিৰুদ্ধে মোদী চৰকাৰে গ্ৰহণ কৰা স্থিতি উঠাই ল'বলৈ আলোচনা কৰিবলৈ আহ্বান জনায়। লগতে মার্কিন সাংবাদিক সংস্থাটোৰ দাবী ভাৰতত এই পৰ্যন্ত গ্ৰেপ্তাৰ কৰি ৰখা সাংবাদিকসকলক মুক্তি দিবলৈও আলোচনা কৰিবলৈ আহ্বান জনায়। কমিটি টু প্ৰটেক্ট জাৰ্নেলিষ্ট নামৰ মার্কিন সাংবাদিক সংস্থাটোৰ সভাপতি জডি জিনছবাৰ্গে কয় যে ভাৰতত ক্ৰমাগত হাৰত মোদী চৰকাৰে সংবাদ মাধ্যমক দিছে কেঁকুৰা চেপা। চৰকাৰৰ বিৰুদ্ধে সমালোচনা কৰিলেই ভাৰতত সাংবাদিকক নিক্ষেপ কৰা হয় পোতাশাললৈ। মার্কিন সাংবাদিক সংস্থাটোৰ অভিযোগ যে বিশ্বৰ বৃহৎ গণতন্ত্ৰ ভাৰতবৰ্ষত সংবাদ মাধ্যম আজি বিপন্ন। মুক্ত আৰু স্বতন্ত্ৰ সংবাদ মাধ্যম অবিহনে বিশ্বৰ বৃহৎ গণতন্ত্ৰ সুৰক্ষিত নহয় বুলিও মত প্ৰকাশ কমিটি টু প্ৰটেক্ট জাৰ্নেলিষ্ট নামৰ মার্কিন সাংবাদিক সংস্থাটোৰ। আৰু এই ঘটনাৰ দ্বাৰাই এইটোৱে প্ৰমাণ হৈ পৰিছে যে মোদীৰ আগন্তুক আমেৰিকা যাত্ৰা মুঠেও সুখকৰ নহ'ব। নিউজ ডেস্ক ৰিপৰ্টছ দি ক্ৰছ কাৰেণ্ট।